পুলিশৰ নেক্সট ইন্টাৰভিউ কেতিয়া হ'ব, দৌৰা কেতিয়া হ'ব দিয়া হৈছিল। আজি আপোনালোকে চিন্তা কৰক, মোৰ চৰকাৰখনৰ তিনি বছৰো হোৱা নাই, তিনি বছৰ নহওঁতে আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিলোঁ। আজি আগতে অসমত কেতিয়া ল'ৰা ছোৱালীয়ে এটকা খৰচ নকৰাকৈ চাকৰি পাইছিল? এতিয়া ল'ৰা ছোৱালীয়ে বজাৰত ঘূৰা ঘূৰি কৰি নাথাকে, ল'ৰা ছোৱালীয়ে জানে যে পঢ়িলে চৰকাৰী চাকৰি পাম। মই যেতিয়াই মিটিঙত যাওঁ, মোক ল'ৰা ছোৱালীবিলাকে কি সোধে যে দাদা আমাৰ পুলিচৰ নেক্সট ইণ্টাৰভিউ কেতিয়া হ'ব, দৌৰা কেতিয়া হ'ব, তেতিয়া মই কওঁ যে জুলাই মাহত হ'ব। আজি মই আপোনালোকক ক'ব খুজিছোঁ, আমি এক লাখ চৰকাৰী চাকৰি দিলোঁ আৰু এইবাৰ আমি নতুনকৈ আৰু 50,000 চৰকাৰী চাকৰি আমাৰ ল'ৰা ছোৱালীৰ কাৰণে দিম। পুলিচত হ'ব, শিক্ষকত হ'ব, আৰু আমি নতুনকৈ 50,000 চৰকাৰী চাকৰি আমি অহা বছৰকেইটাত দিবৰ বাবে চেষ্টা কৰিম। আৰু আপোনালোকে জানে যে মই যদি কিবা কথা কওঁ, সেই কথাখিনি কাৰ্যত পৰিণত কৰিবৰ বাবে মই সদায় চেষ্টা কৰোঁ। ইলেকশ্যনৰ আগত আমি অৰুণোদয়